हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं rzktutorial आपलोকে চাইছে rzktutorial। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে 29 মাৰ্চ লৈকে অসমত সকলো শিক্ষা অনুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে। লগতে অন্যান্য অনুষ্ঠানসমূহ বন্ধ ঘোষণা কৰা হৈছে। তাৰ মাজত কি কি আছে সকলোখিনি কথা আমি আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম। তাৰ লগতে পৰীক্ষাসমূহ বাতিল কৰা হৈছে আৰু কোনবিলাক পৰীক্ষা বাতিল কৰা হৈছে সকলোখিনি ডিটেইলছ এই ভিডিঅ'টোত আলোচনা কৰিম। তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। জৰুৰী জাননী, 29 মাৰ্চলৈ বন্ধ থাকিব ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান, ছবিগৃহ, ৰাজহুৱা অনুষ্ঠান। যে করোনা ভাইরাসের সংক্রমণের প্রতি লক্ষ্য রাখি সরকারে রাজ্যর সকলো স্কুল, কলেজ, বিশ্ববিদ্যালয় আর সুইমিং পুল আজির পৰা 29 মাৰ্চলৈ বন্ধ ৰখাৰ নিৰ্দেশ দিছে। খানাপাৰা স্থিত প্ৰশাসনীয় প্ৰাধিকাৰী মহাবিদ্যালয়ত এক সংবাদমেল সম্বোধন কৰি এই কথা ঘোষণা কৰে ৰাজ্যৰ মুখ্য সচিব সঞ্জয় কৃষ্ণই। তেওঁ জনোৱা মতে CBSE আৰু অন্যান্য বোৰ্ডৰ পৰীক্ষাৰ বাহিৰে সকলো স্কুল, কলেজৰ পৰীক্ষা বাতিল কৰা হৈছে। মানে ইয়াত কি কৈছে, CBSE আৰু অন্যান্য বোৰ্ড পৰীক্ষা যিবিলাক আছে সেইবিলাক পৰীক্ষা চলি থাকিব। তাৰ লগতে স্কুলৰ বা কলেজৰ যিবিলাক মাহিলী পৰীক্ষা হৈ থাকে সেইবিলাক পৰীক্ষা বাতিল কৰাৰ নিৰ্দেশ দিছে। সকলো চৰকাৰী কাৰ্যসূচী বন্ধ কৰিবলৈ দিয়া হৈছে। লগতে ব্যক্তিগতভাৱে আয়োজিত হ'বলগীয়া ৰাজহুৱা অনুষ্ঠান বাতিল কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। এই সময়ছোৱাত ৰাজ্যৰ সকলো ছবিগৃহ বন্ধ কৰিব লাগিব। ইয়াৰ উপৰিও বজাৰসমূহ পৰিষ্কাৰ পৰিচ্ছন্ন কৰিবলৈ জিলা প্ৰশাসনক নিৰ্দেশ দিয়া হৈছে বুলিও তেওঁ কয়। উল্লেখযোগ্য যে বৰ্তমানলৈকে ভাৰতত 93 জন লোক করোনা ভাইৰাছত আক্ৰান্ত হৈছে। ইয়াৰে 17 জন বিদেশী পৰ্যটক। ভাৰতত এই ভাইৰাছৰ ফলত 2 জন লোকৰ মৃত্যু হৈছে। বিশ্বৰ 149খন দেশৰ 1.5 লাখ লোক করোনা ভাইৰাছত আক্ৰান্ত হৈছে আৰু 5604 জন লোকৰ মৃত্যু হৈছে। অসমত এই পৰ্যন্ত এজনো লোক আক্ৰান্ত হোৱা নাই বুলি উল্লেখ কৰি কৃষ্ণই কয়, অসমত করোনা ৰোগীৰ বাবে 850টা বেড সাজু কৰি ৰখা হৈছে। 50 জন করোনা আক্ৰান্তৰ বাবে সুখীয়া ICU খোলা হৈছে। অসমত অহা সকলো পৰ্যটক পৰীক্ষা কৰা হৈছে বুলি জানিবলৈ দিয়ে ৰাজ্য চৰকাৰৰ আয়ুক্ত সচিব অংগমুঠিয়ে। ৰাজ্য চৰকাৰে ৰাইজক সকলো ধৰণৰ সহায় কৰিবলৈ সাজু, ভয় নাখাব আৰু ভয় নোখোৱাব তেওঁ কয়। আনহাতে এতিয়া পৰ্যটন খণ্ড বন্ধ ৰখাৰ সিদ্ধান্ত লোৱা নাই যদিও পৰিস্থিতি বেয়া হ'লে এপ্ৰিল মাহৰ আগতে অসমৰ পৰ্যটন ক্ষেত্ৰসমূহ বন্ধ কৰি দিয়া হ'ব বুলি তেওঁ জানিবলৈ দিয়ে। তো ফ্ৰেণ্ড, আজিৰ ভিডিঅ' মানে যদি ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।